যুবরাজ দৈবকীর বিবাহ কার্য হলে সমাপন ভূষি বংশ ৰাজী লক্ষ্মী মই নিজেই আজি ৰথৰি বাঘ জৰি ধৰি থৈ আহিম বসুদেৱৰ গৃহতে তোমালোকে সকলোকে বৈষদীয় ব্যৱস্থাৰ প্ৰতি অগ্ৰসৰ হোৱা কালকেতো ভাল যুবৰাজ স্বৰ্ণ ৰত্ন আভৰণেৰে জাতিষ্কাৰ কৰি সাজু কৰা হৈছে আপোনাৰ ৰথ বেশ যোৱা কালকেতো বৰ কন্যাকে ৰাজকীয়ভাৱে যাত্ৰাৰ বাবে পৰামন্ত্ৰণ ভাল যুবৰাজ বৰ কন্যাকে মই এই মাত্ৰ আনিম আদৰি
দৈবকী দাদা দৈবকী নাকান্দিবি দৈবকী আজি এই শুভ মুহূৰ্ততে সকলোৰে কীৰ্তন কৰিবি তোৰ জীৱনৰি সোণোৱালী পথ দৈবকী দাদা কত আশা কত উদ্দীপনাৰে মথুৰাৰ ৰাজে লক্ষ্মী দৈবকী তোক বসুদেৱৰ হাততে সম্পদান কৰিবলৈ পাই মই যি আনন্দ লভিছো মথুৰা নৰ নাৰীগণে আনন্দতে সুবাসীকে কৰিছে প্ৰদান এই দৈবকী দাদা এনে এটি শুভ মুহূৰ্ততে বিষাক্ত নকৰিবি তোৰ অশ্ৰু জলেৰে বসুদেৱ যুবৰাজ স্নেহৰে ভক্তি দৈবকী সপি দিলো মই তোমাৰ হাতত বসুদেৱ যুবৰাজ এদিন আছিলা তুমি বাল্য বন্ধু মোৰ আজি হলা আৰু আজি হলা স্নেহৰি ভক্তি দৈবকীৰ হৃদয়ৰি জীৱন্ত দেৱতা কিন্তু মোৰ এটি অনুৰোধ বসুদেৱ আজলি দৈবকী হত দোষী হত অপৰাধী মাৰ্জনা কৰিবা সততে বলা বলা বসুদেৱ তোমালোকৰ শুভযাত্ৰাৰ সহযোগী হৈ মই নিজেই ৰথে চালনা কৰি থৈ আহিম দৈবকীকে তোমাৰ গৃহত দাদা দৈবকী আজিহে বুজিলো ভাতৃ স্নেহ কিমান মধুৰ দিয়া দাদা বিদায় পৰত আমাক হাঁহি মুখে আশীৰ্বাদ দিয়া দৈবকী প্ৰাণ ভৰি দুয়োকে দিছো আশীৰ্বাদী বিধিয়ে মিলাইছেন সৰগী অসুখে সত্য শিৱ সুন্দৰৰ আলোকেৰে আলোকিত হওক তোমালোক দুয়োৰে দাম্পত্য জীৱন অথা অথা বসুদেৱ দৈবকী বলা বলা বসুদেৱ বলো যুবৰাজ অন্য মাৰ্গত মোকেই উদ্দেশ্য কৰি অতহাস্য কৰিছে অন্য মাৰ্গত যি দৈবকীৰ বিবাহান্ত আপুনি পাহৰা হৈ মহানন্দে লৈ গৈছ তাই পতিগৃহলৈ হনুমূৰ্খ সেই দৈবকীৰ গৰ্ভজাত অষ্টম সন্তানে সময়তে কাল ৰূপে
বিষ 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 মূর্খ কংসা কি বুঝিবি তই দেৱতাৰ নিখুঁত চালনা মৃত্যু দুৱাৰ খুলি দিলি তই নিজেই নিজৰ মৃত্যু দুৱাৰ খুলি দিলি তই নিজেই নিজৰ মৃত্যু দুৱাৰ খুলি দিলি তই নিজেই নিজৰ বিষ কলকেতু যুবৰাজ কি শুনিলো অপোন নেদিথ জন্মাজীৱ দৈৱকীয়ে মাতুল ঘাটি দৈৱকীৰ পুত্ৰ হতে হব কংসৰ নিধন এই কি সম্ভৱ অসম্ভৱ যুবৰাজ অসম্ভৱ মইতো প্ৰলয় দেৱতা সঁচা কথা মইতো স্বৰ্গ মৰ্ত্য পাতালৰ বিভীষিকা বিনা মেঘে বৰ্ষপতি কদাপি নহয় ৰুধিব কংসই জানে বিধিৰ বিধান পৃথিৱীত অপতকময় নিদেও থাকিব শান্ত হওক ৰাজন মহাশক্তিধৰ আপোনাৰ এই দানৱ বাহিনী থাকোঁতে প্ৰস্তুত অকাৰণে চিন্তা কৰি নহ'ব নিৰাশ মায়া মাথো একেই নিজ দেৱতাৰ কলকেতু যুৱৰাজ সঁচা জানো এই দৈব্যবাণী সঁচা জানো মোৰ এই মৃত্যু বিভীষিকা মিছা যুৱৰাজ মিছা অগ্নিপুত্ৰ হ'ব প্ৰাণ বৌৰি মোৰ অসম্ভৱ নিশা সূৰ্যোদয় মইতো প্ৰলয় দেৱতা স্বৰ্গ মৰ্ত্য পাতালৰ ময়ে বিভীষিকা বিনা মেঘে বৰ্ষপতি কদাপি নহয় অসম্ভৱ নিশা সূৰ্যোদয় বুজিলো দেৱতাই কৈ দিলে দয়া কৰি ভৱিষ্যতে মোৰ তেন্তে হ'ব পাৰে জানো দৈৱকীৰ অবিহনে দৈৱকীৰ তনয় পিখাচি মোৰ প্ৰাণ বৌৰি জন্ম হোৱাৰ আগতে তোক মই কৰিম হত্যা শান্ত হোৱা যুৱৰাজ শান্ত হোৱা কি অকাৰ্য কৰিব খুজিছা দাদা কি কুবুদ্ধি উদয় হৈছে তোমাৰ মনত ভাতৃ হৈ ভগ্নীৰ প্ৰতি নাজানিলো কিয় এনে নিজ আচৰণ এয়া কোনো চক্ৰান্ত মাথো ক্ষমা কৰা দাদা ক্ষমা কৰা ক্ষমা মই কোনো ক্ষমা দয়া এই অস্ত্ৰঘাতে শক্তিবাধী ৰক্ত ফুটা টুটুৱাও নিয়তিৰ নিশ্চিত বিধান শান্ত হোৱা যুৱৰাজ আধা ফুল পাহি ফুলাৰ আগতেই কিয় লাগে কৰিব বিনাশ হত্যা কৰি ভগিনী নিজৰ মৰণকো ৰুধিব খুজিছা বাধা নিদিবা বসুদেৱ
ভৱিষ্যত ভাগ্যলিপি মোৰ তুমিও শুনিলা নিজ হাতে ভক্তিক শিৰচ্ছেদ কৰি মুক্ত হ'ব খোজো মোৰ মৃত্যু দুৱাৰী থৌ এবে বন্ধ কৰি চিৰদিনলৈ তেনে পাপ ভাব নানিবা মনত চোৱা চোৱা দাদা আজি মোৰ জীৱনৰ মধুৰ লগন এয়া চোৱা শিৰত ৰক্তিম সৰণিলৈ যাত্ৰা মোৰ পতিগৃহলৈ বিষাদৰ কালিমাৰে মোৰ যুগ্ম জীৱনৰ নেমেলা বাজনী স্তব্ধ পিশাচী দুগ্ধদি কাল সৰ্প হিম কংসই নহয় ভক্তি তই কাল সৰ্পিনী মোৰে ব্ৰহ্মতালুত দংশন কৰাৰ আগতে তোক মই কৰিম হত্যা শান্ত হোৱা যুৱৰাজ ধাৰ্মিক প্ৰবৰ তুমি জ্ঞানীৰ প্ৰধান নিজৰ মংগল চিন্তি ভগ্নীদ্ৰোহ আচৰণ কৰাটো বিজ্ঞজনৰ উচিত নহয় এয়া চোৱা কংসৰাই ভয়ত বিহ্বলা নৱবধূ কাঠৰ পুতলা যেন হ'ল আজি তোমাৰ ভগিনী যদি তুমি হত্যা কৰা অসহায় কম্পিতা ভগ্নীক ছন্দ দিবাকৰ থাকে মানে অপযশ ৰতিব জগতে জ্ঞানীজনে মৃত্যুক নদৰে বৈৰীভাৱে আচৰিলে বিধিৰ বিধান কদাপিতো নহয় খণ্ড নিজৰ শত্ৰু যদি চিন্তে একান্ত কুশল তেওঁ লভে শান্তিৰ জীৱন সেয়েহে অবলা নাৰী হত্যা কৰি নাদৰিবা পূৰ্ণ নৰক অবলা নহয় অবলাই দৈৱকী পিশাচী এই গৰ্ভত ধাৰণ কৰে মৃত্যু পাতি মোৰ অজুহ পিশাচী তই মৃত্যুৰ বাবে সাজু আছো দাদা সাজু আছো মই প্ৰত্যেক মুহূৰ্ততে কিন্তু দুৰূপ জানিবা বীৰ তুমি মহাশক্তিবান তথাপিতো দেখা পাই সন্মুখত হৌৱা আগন্তুক মৰণৰ স্বপ্ন প্ৰহেলিকা জীৱাদৰে কপিছা ভয়ত তোমাৰ ভনী দৈৱকী কিন্তু মৃত্যুৰ নামত বিচলিত নহয় যেনুৱা হয় যদি মৃত্যু মোৰ স্বামীৰ আগত তুমি হেন মহাবীৰ জ্যেষ্ঠৰ হাতত সেই মৃত্যুকো দেৱতাৰ দান বুলি হাঁহি হাঁহি কৰিম গ্ৰহণ কৰা ৰাজন জন্মিলে মৃত্যু হ'ব বিধিৰ বিধান দৈব্যবাণী মাথোন কাৰণ কোনে জানে দৈব্যবাণীৰ অন্তৰত কাৰ কি ইচ্ছা তাৰ বাবে দৈব্যকীৰ কোনো দুখ নাই দুখ তেন্তেই কংসৰে দিব্যৰথী ৰাজ্য জুৰি অতি মহোৎসৱ মথুৰাৰ শ্ৰেষ্ঠজন শক্তিপতি ৰূপে
উচ্চগিলো যৌতুক সম্পদ তারি বাবে দুখেই ভোজরাজ কংসৰ বিদ্রুপ নকরা রাজন, তোমার মৃত্যুপতি নহয় দৈপকী। হব পাৰে শত্ৰু মাথোন দৈপকীৰ সন্তান। আৰু স্বামী, আৰু সেয়েহে মাগিছো মই দৈপকীৰ প্ৰাণ। তাৰ বিনিময়ত কৰিছো প্ৰতিজ্ঞা মই, দৈপকীৰ গৰ্ভজাত প্ৰতিটো সন্তান স্বামী, জন্মৰ লগে লগে নাই, এটি কৰি সমৰ্পিম ৰাজা তোমাৰ হাতত। সিহঁতক হত্যা কৰি নিজ ইচ্ছামতে আঁতৰাবা তোমাৰ প্ৰাণৰ সংশয়। নকৰিবা নাথ তেনে অংগীকাৰ। বিধাতাৰ দান, পুত্ৰ কন্যা কত মহা পুণ্য বলে পায়। যদি দিয়া তেনে দান, জীয়াই থকা জানো আছে প্ৰয়োজন। বেথস্ত নকৰিবা বসুদে, হবা নেকি কংসকে চালনা কৰি কাৰ্যসিদ্ধি কৰিব সহজে? নাই তেনে দুঃসাহস মোৰ। সত্যাশ্ৰয়ী মই, সত্যভ্ৰষ্ট নহওঁ কদাপি। আৰু হওঁ যদি কেতিয়াবা জানিবা নিশ্চয়, অস্তাচলে হব সূৰ্যোদয়। বেছ বসুদে, হ'ব মাথো মনতে ৰাখিবা, কংস মই মহা শক্তিধৰ। যদি কৰা প্ৰতিজ্ঞা লংঘন, হবংকে হবানা নাথাকে জীৱন। এতিয়া যাব পাৰা বসুদে। দৈপকী উঠা দেৱী। নাথ, এয়া কি কৰিলা নাথ? এয়া কি কৰিলা? বিচৰিত নহবা দেৱী, জন্মিলে মৃত্যু হব বিধিৰ বিধান। পুত্ৰ কন্যা মাথো দুদিনীয়া সুখৰ কাৰণ। বলা দেৱী, যাওঁ আমি নিজ গৃহলৈ। দীপ্ত হবি নিজ সন্তানৰ মৃত্যু লিপি চাই, আৰু মই ৰাম প্ৰণহন্তা ইখু কি ধিয়াই। যুৱৰাজক ক্লিষ্ট যেন হয় অনুভৱ, কিবা অথন্তৰ ঘটিছে। দৈব্যবাণী দুষ্ট চক্ৰৰ চাতুৰি যেন হয় অনুমান। মহাশক্তিধৰ মথুৰাপতিয়ে দুৰ্বলতাক প্ৰশ্ৰয় দিয়াটো উচিত নহয়। সাৱধানে থকাটো
বিজ্ঞজননী কাম বসুদেৱৰ ওপৰতে বিশ্বাস নাৰাখি বহাৰি সন্তৰি ৰাখিবা প্ৰস্তুত যাতে বসুদেৱে পলু হ'ব নোৱাৰে দৈৱকীৰ অষ্টম সন্তান। তাৰ বাবে চিন্তা নকৰিব যুৱৰাজ। প্ৰহৰী সন্তৰি আদি ৰখা হৈছে যথাস্থানে। তীক্ষ্ণ দৃষ্টি ৰাখিছ খবত। যুবরাজ কোন যুবরাজ কোন অবসুদে হয় যুবরাজ জন্মিলেহি দেৱ শিশু অভগাগৃহ খন্তেকৰ বাবে পোহৰালে দৈৱকী মাতৃৰ অন্ত সত্য ৰক্ষাৰ বাবে ৰাজা তোমাক দিলো উপহাৰ। কি কল অবসুদে চাই লোৱা ৰাজন আছে নেকি কিবা শক্তি এই শিশুটিৰ? কি কল অবসুদে কংসহেন মহাবীৰটি কৰিব নিধন। কি কলা মৰি ৰণবৰি আনিছা অবসুদে ছৈল দৈৱকীৰ অষ্টম সন্তান। যুৱৰাজ ই যে দৈৱকীৰ প্ৰথম সন্তান। শূন্য কৰি মায়ামোহ ছিন্ন কৰি দৈৱকীৰ কোলা সত্য ৰক্ষাৰ বাবে তোমাক দিলো উপহাৰ। অষ্টম নহয় কি বসুদেৱ প্ৰথম সন্তান? হয় যুৱৰাজ সঁচাই সুন্দৰ কুঠামিতি সৰগৰে প্ৰস্ফুটিত ফুল কোনে কয় প্ৰাণবৈৰী হ'ব পাৰে এটি ফুল কোমলীয়া শিশু। দৈৱবাণী এই দৈৱবাণী কি নিৰ্মম উদ্দেশ্যটোৰ নিজ হাতে হত্যা কৰাই নিজৰ ভাগিন কংসৰ দুষ্কৃতিৰ চক্ৰান্ত কৰাইছ। নাই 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 বসুদেৱ এই সন্তানৰ মোৰ নাই প্ৰয়োজন। লোৱা বসুদেৱ এই সন্তানৰ মোৰ নাই প্ৰয়োজন। বসুদেৱ যেতিয়াই জন্ম পায় দৈৱকীৰ গৰ্ভজাত অষ্টম সন্তান তুৰন্তে আনিবা তাক মোৰ কাষলৈ। এতিয়া যোৱা বসুদেৱ। যুৱৰাজ অতিকে মহা মই এতিয়া বিদায়হে মাগিছো যুৱৰাজ। বিদায় যুৱৰাজ বিদায় যুৱৰাজ বিদায় যুৱৰাজ। ধন্য ধন্য বসুদেৱ ধন্য তোৰ ধৈৰ্য নিদৰ্শন। নিজ হাতে তুলি দিছ নিজ পুত্ৰক লৌহত কংসৰ হাতৰ মুঠি কলকেতু। সমৰ বিৰুষেই দেৱতাগণে মথুৰাপতিৰ সমৰ কৌশল দেখি বাৰে বাৰে সিহঁতৰ দেৱদত্ত হস্ত হস্ত দানৱক কৰিছে প্ৰদান। দেৱতা প্ৰধান সেই হৰি নিজেই আজি নিৰ্জনবাসী। শম্ভু সিও আজি বনবাসী। বীৰ্য আজি স্বৰ্গৰাজ ইন্দ্ৰ ব্ৰহ্মা তপস্যাত মগ্ন সদায়। গতিকে যুৱৰাজ তেনে কাপুৰুষ দেৱতাৰ বাবে চিন্তা কৰি কোনো লাভ নাই। তথাপিতো সকলোটি থাকিবা সাৱধানে। দৈৱকীৰ অষ্টম পুত্ৰ ভূমিষ্ঠ নোহোৱা পৰ্যন্ত মোৰ
ৰক্তকোধা নহয় বাৰণ মোক ৰক্ত লাগে ৰক্তই কংস করুণা রাম করু নাম অলকেতো আকৌ দৈব্যবাণী করুণা রামে করু নাম দারোদর কণ্ঠস্বরিয়া হয় হনুমান নারায়ণ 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 অহক দেৱৰী যুবরাজর জয় হোক অহনে গ্ৰহণ কৰ নারায়ণ আজি মহারাজক উত্তেজিত যেন দেখিছো তাৰ কিবা কাৰণ তাৰ অৰ্থ সকলোতে ৰোমাঞ্চকৰ নারায়ণ মোৰ বাবে কিন্তু কথাটো বৰ স্পষ্ট নহল মথুৰাপতি পৰিহক নকৰিবা দেৱঋষি ও নারায়ণ শুনা নাই মহা সমুদ্ৰ ভেদি অহা প্ৰলয় হুংকাৰ উত্তম উত্তম কিন্তু গৈ যাওক দেৱঋষি শুনিলো মথুৰাপতি কংসই বোলে দৈৱকীৰ প্ৰথম সন্তানটি ঘূৰাই দিলে আপত্তিৰ কাৰণ কি নবুজিলো দেৱঋষি ও ভাবিছিলো তুমি ৰাজনীতিত বিচক্ষণ ও কিন্তু ই বাস্তৱত জানো সঁচা দেৱঋষি প্ৰথম সন্তানটো মোৰ প্ৰাণবৌৰী নহয় নাৰায়ণ প্ৰাণবৌৰী মোৰ অষ্টম সন্তান কিন্তু অৱশ্য কি সঁচা কিন্তু ভাবিছো যুৱৰাজ তুমি প্ৰতাৰিত যুৱৰাজ তুমি প্ৰতাৰিত প্ৰতাৰিত এইফালে চোৱা এই পাহিয়ে পাহি অষ্টদল পদ্ম তুমি কোৱাচোন বাৰু ইয়াৰে কোনটি পাহি প্ৰথম আৰু কোনটি পাহি অষ্টম ইয়াক যদি আমি মনুষ্যৰ গণনা মতে গণনা কৰোঁ প্ৰথমেই হ'ব অষ্টম আৰু যদি দেৱতাৰ গণনা মতে গণনা কৰি চাওঁ অষ্টমী হ'ব প্ৰথম চোৱা মই তোমাক ভালকৈ বুজাই দিছোঁ প্ৰথম দ্বিতীয় তৃতীয় চতুৰ্থ পঞ্চম ষষ্ঠ সপ্তম আৰু অষ্টম নাৰায়ণে প্ৰথমে অষ্টম আৰু ইয়াৰ উপায় দেৱঋষি উপায় তোমাৰ বাবে অতি সহজ বসুদেৱ দৈৱকীৰ প্ৰতিটো শিশুক হত্যাৰ বিধান কৰা আৰু তোমাৰ পিতা বুলি খ্যাত সেই উগ্ৰসেনে দেৱতাকৰ্তা অসুৰ দেখি বিষ্ণুৰে ভক্ত গতিকে উগ্ৰসেনক শৃংখলিত কৰাটো বাঞ্ছনীয় ভুল নকৰিব ৰাজন প্ৰথমে অষ্টম আৰু অষ্টমী প্ৰথমে নাৰায়ণে এই ফুলত বনেদি হইলে এ কালিন্দী ভোমোৰা এ জালত বন্দী হইলে কাছ
ও তুমি বন্দী হইলা এ দৰ্পয় অহংকাৰে এ মাতিছা নিজৰেই নাশ এ মাতিছা নিজৰেই নাশ প্ৰথমে অষ্টম আৰু অষ্টমে প্ৰথম নাৰায়ণ দেৱৰিষি! কলকেতু প্ৰখৰ ভালে প্ৰথম সন্তান মোৰ হ'ব পাৰে প্ৰণৱ জীৱন নাই দৈৱকীৰ প্ৰতিটো সন্তানেই হ'ব পাৰে মোৰ প্ৰণৱৰী কলকেতু বসুদেৱ শিশু শীঘ্ৰে ঘূৰি হৰি আদেশ জনোৱা আৰু দৈৱকীকো বন্দী কৰি থোৱা লৌহ কাৰাগাৰৰ আৰু ৰাজদোহী বৃদ্ধ পিতা উগ্ৰসেনকো বন্দী কৰি থোৱা অন্ধকাৰ প্ৰয়োজন হলে বলিয়া ততাল হাতী জোৰে জোৰে আনি মেলি দিয়া প্ৰজাসাগৰ হৈ যদি শেষ হৈ যাওক মথুৰাৰ বজাগৰ মই ভালদৰে ইদৰে ৰক্ষা পাইছে দুষ্ট দেৱতাই শিৱ আজ্ঞা যুৱৰাজ পালিত হ'ব আপোনাৰ সকলো আদেশ प्रथमे अष्टम अष्टम प्रथम भूल नगरी राजन प्रथम अष्टम अष्टम प्रथम এরা প্রথম সন্তান হ'ব পাৰে প্ৰণৱৰীবৰ দৈৱকীৰ গৰ্ভজাত প্ৰতিটো সন্তানেই হ'ব পাৰে মোৰ প্ৰণৱৰী ক্ষৰেকে মায়াৰে বলে কৰিছিলোঁ মহাভুল অজ্ঞানীৰ দৰে এইবাৰ সতৰ্কময় নোৱাৰিব পলাব মোক প্ৰিয়তিৰ কুশলনাৰে আৰু বসুদেৱো আহিছে উলটি কত বসুদেৱ কলকেতু যুৱৰাজ যুৱৰাজ বসুদেৱ মোৰ কাল সৰ্পক মোৰ হাতলৈ তুলি দিয়া যুৱৰাজ খন্তেক আগতেতো তুমি মোক প্ৰদান কৰিছিলা উপহাৰ বুলি ৰজাময় প্ৰজাপালক উপহাৰী কিম্বা বঞ্চিত কৰাৰ একমাত্ৰ কৰ্তব্য মোৰ বসুদেৱ হয় যুৱৰাজ প্ৰাৰম্ভতে যুগ্ম জীৱনৰ কৰি ললো ভীষণ প্ৰতিজ্ঞা কিন্তু পিতৃত্বৰ চিৰন্তন মায়াৰ পাশত জ্ঞান শূন্য হওঁ মাজে মাজে তাৰ বাবে মোক ক্ষমা কৰিবা যুৱৰাজ
ক্ষমা বহুদেৱ ৰাজনীতিত অতিকে কঠোৰ কলকেতু এওঁকো বন্দী কৰি থোৱা দৈৱকীৰ লগত বন্দী দৈৱকীৰ লগত মানে দৈৱকীকো বন্দী কৰা হ'ল কিন্তু আমাৰ অপৰাধ প্ৰশ্নৰ উত্তৰ পাবা যথা সময়ত এতিয়া চোৱা দুয়োগৈ উতাশাল কান্দি কান্দি কৰাগৈ প্লাবিত লৈ যোৱা কালকেতু পলক শান্ত বসুদেৱ ৰবা কালকেতু এওঁ প্ৰথম সন্তানৰ সৌভাগ্য দৰ্শনৰ পৰা বঞ্চিত নকৰিবা কালকেতু চাই লোৱা অগ্নিপতি চাই লোৱা আদা চিন্তা আজিলৈকে নাই কৰা আকৌ কোনটো এয়া কি আচৰিত ঘটনা শৃংখলিত দুটি হাত কোনে আহি কৰিলে মুকলি প্ৰহৰী সন্তৰী আদি সকলো নিদ্ৰাত মগন ঘন ঘোৰ কাল আন্ধাৰত ডুব যায় কংসৰ লৌহ কাৰাগাৰ বিজুলীৰ অগ্নিপিণ্ড শিলা বৃষ্টি কাল ধুমুহাই সৃষ্টি যেন গ্ৰাসিব লাগিছে সৃষ্টি যেন ধ্বংস হ'ব এটি পলকতে এয়া কি ঘটিব লাগিছে মৰিচিকা কংসৰ নৰকপুৰীত সৌন্দৰ্যৰ সফুৰা কোনে ছটিয়াই ধূপ দীপ চন্দনৰ স্বৰ্গীয় সুগন্ধি বিলাই কোনে উজ্বলালে কাৰাগাৰ মন্দিৰ ৰূপত দৈৱকী কি সুমধুৰ হৰি নিছে মোৰ সমস্ত বেদনা দৈৱকী এই দৈৱকী চাই লোৱা দেৱী এয়া যে কংসৰ নৰক নহয় এয়া স্বৰ্গ বিশ্বৰ সমস্ত সৌন্দৰ্যৰ যেন ইয়াতেই সমাৱেশ ঘটিছে দেৱী
দৈব্যকী এয়া কি বাস্তব? এয়া যে আমার পুণ্যর ফল দেবী। এয়া যদি মরিচিকা নহয়, এয়া যে আমার সহস্র জীবনের সাধনার ফল। হে চিরসুন্দর, বিশ্বর সমস্ত জ্যোতি একত্রিত কৰি ভুবন মোহন রূপ দেখুৱাই তোমার বসুদেৱ দৈব্যকীর সহস্র জীবন করিলা সার্থক। আমি ক্ষুদ্রাতি ক্ষুদ্র প্রভু, তুমি মহান। হে কল্যাণময়ী, হামরা তোমারে বিশ্ব বিমোহন রূপ। হতভাগী মাতৃময়, লাগে মাথো শিশুরূপী মানব সন্তান। আহা বাছা, খন্তেকলৈ শীতলাও বুকুৰ পুৰণি। হে কল্পতরু, মনোবাঞ্ছা পূর্ণ করি পুত্ররূপ দেখুয়া তোমার। ভাগ্যবতী দৈব্যকী, তুমি কান্দিছা? আনন্দৰ পৰত বিষাদৰ দেৱী নকৰা আহ্বান। গুচোৱা মুখৰ পৰা ৰিহাৰ আচল। কান্দা নাথ, তুমিও কান্দা। কান্দি কান্দি চকুলোৰে মজিয়া ভৰোৱা। সহি ৰলো অতকালে দুখ নিৰ্যাতন। কিয় বাছা আহিলি তই অভাগীৰ গৰ্ভত? নাহিলি কিয় তই দীৰ্ঘজীৱী হৈ? তোক মই ক'ত থম, ক'ত লুকুৱা? ভাতৃ মোৰ জংকাল আহিব পুৱাই। মাতৃত্বৰ বিজয় গৌৰৱ মোৰ স্বৰ্ণাকৃত কৰি মিলাই দিব ইটোৰে ধূলিৰ লগত। নকবা দেৱী, নজলাবা মোক। জন্মদাতা পিতৃ হৈ এটি কৰি
ছটাকৈ সন্তান তুলি দিলো নিষ্ঠুৰ কংসৰ হাতত। নোৱাৰিলো এবাৰো প্ৰতিবাদ কৰিব। ঠিক পিতৃময়, হে ভগৱান, কিমান আৰু স্থিৰ নেত্ৰে চিহ্ন শিৰ চাইৰম নিজ সন্তানৰ। অলপ পাছতে আহি পাব যমৰূপী কংস মহাকাল। অবলা দৈব্যকীৰ বুকু খুদা কৰি শিশু ৰক্তৰে ৰাঙলী কৰিব হাত নিষ্ঠুৰ কংসই। ভয় নাই বসুদেৱ, তোমালোকৰ সহস্ৰ সাধনাৰ ফলৰূপে জন্মিছে সি মৃত্যুঞ্জয়ী অমৰ সন্তান। ভয় নাই বসুদেৱ, মেলা আছে সকলো দুৱাৰ। যাত্ৰা কৰা তুমি অতি শীঘ্ৰে নন্দৰ ভৱন। উপদিছে মায়া দেৱী যশোদাৰ দৰে। বসুদেৱ পুত্ৰ থৈ আনা শীঘ্ৰে যশোদা তনয়া। পুত্ৰ থৈ আনা শীঘ্ৰে যশোদা তনয়া। শুনিলা দেৱী? দয়া কৰি ভগৱানে আকাশী বাণী ৰূপে দীঘল অভয় বিধান দিয়া দেৱী। পুত্ৰ কামাত লৈ যাওঁ মই নন্দৰ কিহলৈ। লোৱানাথ, তুমিও চাই লোৱা। সৰগৰ ৰীতি দেৱ শিশু আহি শুভিছেহি অভাগীৰ কোলাত। দৈৱৰ নিৰ্দেশ ক্ৰমে কৰা আয়োজন। সহিৰ পুত্ৰ বিচ্ছেদৰ জ্বালাতন। নহয় দেৱী, দিয়া পুত্ৰ ৰত্ন আহিছে যেতিয়া আকৌ এবাৰ নয়ন ভৰি চাই লওঁ। দিয়া দেৱী, পুত্ৰ কামাৰ দৈব্যৰ বামী আমি কৰো সাফল্য। দিয়া দেৱী। দিয়া দেৱী। দিয়া দেৱী, নকৰা পলম। দিয়া
পাছত ৰখি আগবাঢ়া বসুদেৱ বিলম্বৰ নাই প্ৰয়োজন আগে আগে লৰিছে শিয়াল হৌ দেৱদূত ৰূপ যোৱা বসুদেৱ অতি শীঘ্ৰে যাত্ৰা কৰা তুমি নন্দৰ ভৱনে মেলা আছে সকলো দুৱাৰ পাইলা অবান্তৰ সপোন দেখো মই
চাৰিওফালে দেখুৱাটো সত্য কোন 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 কি কালকেতু এই সংবাদ আনিছে কালকেতু কি কলা কালৰ কালৰ পৰা আহিছা কি হৈছে কাৰাগাৰত কলা কালকেতু কন্যা সন্তান পুত্ৰ হওক কন্যা হওক নকৰিম ক্ষমা বলা বলা কালকেতু ক'ত আছে ক'ত বলা বলা কালকেতু এই জৈবকী এই সন্তান দে জৈবকী জৈবকী পুত্ৰ হওক কন্যাই হওক নকৰিম ক্ষমা শত্ৰু সদায় শত্ৰুৱেই জৈবকী অসুদে তুমি দেখোন নিমাতে থাকিলা নিন্দাবাদ নকৰা কংসৰাই মৃত্যু ভয়ে আতংকিত হৈ হেৰুৱাইছা হিতাহিত জ্ঞান ভীৰু তাৰ ৰাজা দিছা পৰিচয় কিন্তু হৃদয় পাষাণ কৰি চাই ললো বহুবাৰ স্থিৰ নেত্ৰে চিন্নশীৰ নিজ সন্তানত গঞ্জনাৰ ৰাজা নাই প্ৰয়োজন কৰি যোৱা শিশুবধ যজ্ঞ সমাপন কিন্তু এটা কথা ৰাজা জানিবা ধৰো বসুদেৱে ভীৰুতাক নিদিয়ে প্ৰশ্ৰয় এটি সামান্য নৱজাত শিশুৰ ত্ৰাসত অধৈৰ্য হোৱা শিশুৰ কেঁচা ৰক্তৰে জীৱন প্ৰদীপ্ত কৰা ৰজোচিত কাৰ্য নহয় জানিবা এই কাৰ্য অতি ঘৃণনীয় অতি নিশংস বহুতে জন্ম দিব পাওছে অজন্ম শত্ৰু স্থূলি দেৱতাই শিকাই দিয়া নাই জানো তাৰ ৰক্ষাৰী ষড়যন্ত্ৰ নিদিও দাদা তুমি মোৰ অগ্নি প্ৰতি বহু বালকক বধ কৰিছা কিন্তু অলপো বাধা দিয়া নাছিলো মই মাতৃ হৈ নিজ সন্তানক তোমাক হাতত আগবঢ়াই দিছিলো কিন্তু দাদা এই কন্যা মই চাদৰৰ আঁচল পাতি ভিক্ষা মাগিছো মিঠবতী সপোনে ফচি বেজাৰ সত্তৰ ছায়াৰ দৰে দেখা পাওঁ আকাশে বতাহে
জয় যি সত্তৰে ভয়ংকৰী বিভীষিকাই আকাশত মোকে বাঁধিবৰ পাতে অতিছে ষড়যন্ত্ৰ দে যাইবকি সন্তান দে যাইবকি সন্তান দে যাইবকি Dajpaki Bochude, Kongchore, Moroni Mane, Nohoi Chochoz. Saila! Saila Dajpaki! Saila! Porosito boy, Bochudevi Dajpaki, Asiri Panato Maloke, Mukta Bochude, I Dajpaki, Asiri Panato Maloke, Mukta. Daibari Kupatpadi Tomalukori Putta Hakalake Mayonotake Hoita Korilu Moi Honta Hoi Nisei Hota Holo Joa Bochude, Dajpaki, Asiri Panato Maloke, Mukta, Khyama Kariba Bochude, Hey Dajpaki, Khyama Karibi Moke, Mori Turate Mare Babe, Mori Turate Mare